বহুতে কমেন্ট কৰি আছিলে মোৰ স্কিন কেয়াৰ ৰুটিন দিবলৈ মই আজি আপোনালোকৰ মাজলৈ মোৰ স্কিন কেয়াৰ ৰুটিন লৈ আহিছো দেখিছে নহয় স্কিনখন কিমান বেছি বগা উজ্জ্বল হৈ আছে কিমান বেছি ক্লিয়াৰ হৈ আছে কোনো ধৰণৰ একনি পিম্পলছ নাই কোনো ধৰণৰ ডাৰ্ক স্পট নাই কোনো ধৰণৰ পিগমেন্টেশন নাই চকুৰ তলত কলা দাগ নাই উঠৰ ওচৰত কলা দাগ নাই কিমান বেছি ক্লিয়াৰ হৈ আছে স্কিনখন আপোনালোকে মাত্ৰ 7 দিন নাইবা 10 দিনৰ ভিতৰতে আপোনালোকেও এনেদৰে ৰিজাল্ট পাব মই সকলোখিনি আপোনালোকক ভালদৰে বুজাই দিম কেনেদৰে কৰিলে কি প্ৰবলেম আপোনালোকৰ দূৰ হ'ব আপোনালোকে ভিডিওটো একেবাৰে শেষৰলৈকে চাই থাকিব এই স্কিন কেয়াৰ ৰুটিন কৰে যদি আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হ'ব তাৰ লগতে ব্লেক হেড হোৱাইট হেডছ দূৰ হ'ব আপোনালোকৰ স্কিনখন একেবাৰে ক্লিয়াৰ হৈ যাব কেনে ধৰণৰ সানস্ক্ৰিন লগালে স্কিনখন বগা উজ্জ্বল হ'ব তাৰ লগতে ডাৰ্ক স্পট দূৰ হ'ব তাৰ লগতে কেনে ধৰণৰ সিৰাম লগালে আপোনালোকৰ স্কিনৰ সকলো সমস্যা দূৰ হ'ব হেয়া মই আপোনালোকক আজি দেখুৱাম মই কেনেদৰে স্কিন কেয়াৰ কৰি মোৰ স্কিনৰ সকলো সমস্যা দূৰ কৰিছো হেয়া আজি আপোনালোকৰ মাজলৈ লৈ আহিছো আশা কৰো চাই ভিডিওটো সকলোৱে ভাল পাব আৰু ভিডিওটো আপোনালোকে কৰ পৰা চাই আছে হেয়া জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা পাইছে হেয়াও জনাব আৰু যদি আপোনালোকে আজি মোৰ ভিডিও প্ৰথমবাৰ চাইছে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব যদি আপোনালোকে ডেইলি স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিও চাই থাকিব বিচাৰে প্ৰথমতে মই ফেস পেকটো বনাই দেখুৱাম যেটো ফেস পেক মই সপ্তাহত দুবাৰ ব্যৱহাৰ কৰো তাৰ কাৰণে লাগিব এয়া দৈ আৰু মই দৈ ব্যৱহাৰ কৰিছো এয়া টেঙা দৈ আপোনালোকেও পাৰিলে টেঙা দৈ ব্যৱহাৰ কৰিব তাৰ লগতে লৈছো এয়া বিটৰুট পাউডাৰ যদি আপোনালোকৰ ওচৰত বিটৰুট পাউডাৰ নাই আপোনালোকে কেঁচা বিট যেটো থাকে হেয়াও ব্যৱহাৰ কৰিব পাৰিব আৰু বিটৰুট পাউডাৰ আৰু দৈ আমাৰ স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে স্কিনৰ ডাৰ্ক স্পটও দূৰ কৰে স্কিনখন বহুত বেছি হাইড্ৰেট কৰে স্কিনৰ পৰা পিগমেন্টেশন ডাৰ্ক স্পটও দূৰ কৰে যদি আপোনালোকে এই বিটৰুট পাউডাৰটো অৰ্ডাৰ কৰিব বিচাৰে মই লিংক ডেসক্ৰিপচনতে দি দিম তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব তাৰ পিছত ইয়াত দিছো মই 2 চামুচ মুলতানী মিট্টি আমাৰ স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে আমাৰ স্কিনৰ পৰা পিম্পলছও দূৰ কৰে একনি মাৰ্কছ দূৰ কৰে যিসকলৰ ডাৰ্ক স্পট হৈ গৈছে পিগমেন্টেশন হৈ গৈছে হেয়া দূৰ কৰে স্কিনখন বগা উজ্জ্বল কৰাত বহুত বেছি হেল্প কৰে যদি আপোনালোকে এটা ভাল মুলতানী মিট্টি বিচাৰি আছে মই ডেসক্ৰিপচনতে লিংক দি দিম তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লম ইয়াত আৰু একো ব্যৱহাৰ নকৰো এই তিনটা বস্তুৱে স্কিনখনত ইমানেই বেছি ধুনিয়া কাম কৰিব আপোনালোকে প্ৰথমবাৰ ব্যৱহাৰ কৰিয়ে বহুত ধুনিয়া এটা ৰিজাল্ট পাব আৰু এই পেকটো আপোনালোকে সপ্তাহত দুবাৰ ব্যৱহাৰ কৰিলেই হ'ল আৰু প্ৰথমতে মই ফেস ওয়াশ কৰি লম ফেস ওয়াশ মই এটো ব্যৱহাৰ কৰো বহুতে হুদি থাকে এটো কাৰণে ভালদৰে দেখুৱাই দিছো যদি আপোনালোকৰ স্কিনত সানটেন হৈ গৈছে পিগমেন্টেশন হৈ গৈছে ডাৰ্ক স্পট হৈ গৈছে স্কিনখন ফেস ওয়াশ কৰাৰ পিছত ড্ৰাই হৈ থাকে আপোনালোকে এই ফেস ওয়াশটো ব্যৱহাৰ কৰিব পাৰে বহুত বেছি ভাল হয় মই ডেসক্ৰিপচনতে লিংক দি দিম তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব এইফালে ফেস ওয়াশ কৰিবলৈ মই লৈ লৈছো অলপ চাউলৰ গুৰি আৰু এতিয়া অলপ দি লৈছো তাত ফেস ওয়াশ অলপ পানী মিক্স কৰি এইখিনি ভালদৰে মিক্স কৰি লম আৰু এনেদৰে যদি সপ্তাহত দুবাৰ আপোনালোকে ফেস ওয়াশ কৰে আপোনালোকৰ স্কিনখন একেবাৰে ক্লিয়াৰ হৈ থাকিব তাৰ লগতে হোৱাইট হেডছ আৰু ব্লেক হেডছ দূৰ হৈ যাব বহুত ধুনিয়াকৈ আপোনালোকৰ স্কিনখন সাফা হৈ থাকিব কিন্তু এটো স্টেপ ডেইলি কৰিব নালাগে সপ্তাহত দুবাৰ কৰিলেই হ'ল আৰু চাউল গুৰি হলনি আপোনালোকে ইয়াত বেচনো ব্যৱহাৰ কৰিব পাৰিব যদি আপোনালোকৰ ওচৰত চাউলৰ গুৰি নাই অলপ বেচন দি লব আৰু ভালদৰে ফেস ওয়াশত মিক্স কৰি ভালদৰে মুখখন ধুই লব এনেদৰে ধুলে আপোনালোকৰ স্কিনৰ ডেড সেলছসমূহ আঁতৰি যাব যিসমূহ স্কিনত আমাৰ মৰি যোৱা ছাল থাকে সেইসমূহ আঁতৰিলে আমাৰ স্কিনখন বহুত ধুনিয়াকৈ ক্লিয়াৰ হৈ যায় আৰু স্কিনখন একেবাৰে সফট হোৱাৰ লগতে ব্লেক হেডছ হোৱাইট হেডছ যিসকলৰ প্ৰবলেম আছে সেইসমূহ দূৰ হৈ যাব নাকৰ ওচৰত বেছিকৈ ব্লেক হেডছৰ প্ৰবলেম দেখা যায় হেৰৈত ভালদৰে লাহে লাহে ঘহিব তেতিয়া আপোনালোকৰ নাকৰ ওচৰত থকা ব্লেক হেডছসমূহ আঁতৰি যাব চাউলৰ গুৰি নাইবা বেচনেৰে যদি আপোনালোকে সপ্তাহত এনেদৰে দুবাৰ ফেস ওয়াশ কৰে আপোনালোকে এক্সট্ৰাকৈ স্ক্ৰাব ব্যৱহাৰ নকৰিলেও হ'ব আপোনালোকে এক্সট্ৰাকৈ স্ক্ৰাবত পইচা খৰচ নকৰিলেও হ'ব এনেদৰে আপোনালোকে কৰি স্কিনখন ক্লিয়াৰ কৰিব পাৰিব দেখিছে নহয় মুখখন ধুই ললো কিমান ধুনিয়াকৈ ক্লিয়াৰ হৈ গল এতিয়া মই লগাম ফেস পেক যেটো আপোনালোকক মই বনাই দেখুৱাইছিলোৱে প্ৰথমতে ভালদৰে মুখখন ধুই ললো তাৰ পিছত এতিয়া ফেস পেকটো লগাই লম যিদিনাখন আপোনালোকে এই ফেস পেকটো সপ্তাহত দুবাৰহে লগাব এই সপ্তাহত দুবাৰ লগোৱাৰ দিনাখনে আপোনালোকে চাউলৰ গুৰি নাইবা বেচন ব্যৱহাৰ কৰি ফেস ওয়াশ কৰি লব তেতিয়া বহুত ধুনিয়াকৈ আপোনালোকৰ স্কিনখন ক্লিয়াৰ হৈ যাব ইয়া দেখিছে নহয় ভালদৰে গুটেই মুখখনতে ফেস পেকটো লগাই লৈছো আৰু এই ফেস পেকটোৱে স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে স্কিনৰ পৰা ডাৰ্ক স্পটও দূৰ কৰে স্কিনখন বহুত ধুনিয়াকৈ হাইড্ৰেট কৰি ৰাখে মাত্ৰ তিনটা বস্তুহে ব্যৱহাৰ কৰিছো কিন্তু বহুত ধুনিয়া এটা ৰিজাল্ট আপোনালোকে দেখা পাব ইয়া দেখিছে নহয় গুটেই মুখখনতে লগাই ললো এতিয়া মই শুকুৱাৰ লৈকে থলো অলপ সময় তাৰ পিছত ধুই ললো দেখিছে নহয় স্কিনখন কিমান বেছি হাইড্ৰেট হৈ আছে জিলিকি আছে কাৰণ ইয়াত আমি দৈ ব্যৱহাৰ কৰিছো দৈ আমাৰ স্কিনখন বহুত ধুনিয়াকৈ বগা উজ্জ্বল কৰাত সহায় কৰে ফেস ওয়াশ কৰা হৈ গল স্ক্ৰাবও কৰা হৈ গল তাৰ লগতে ফেস পেকও লগোৱা হৈ গল এতিয়া স্কিন কেয়াৰ কৰিম প্ৰথমতে লগাই ললো টনাৰ আৰু এই টনাৰটো হৈছে প্লামৰ বহুত বেছি ভাল হয়
লগোৱাৰ লগালগে স্কিনখন বগা উজ্জ্বল হয় তাৰ লগতে দেখিছে নহয় কিমান বেছি হাইড্ৰেট হৈ আছে ইয়াত আছে হাইলুৰনিক এসিড লগতে ৰ'জ ৱাটাৰ ইমানেই বেছি ভাল হয় যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে মই লিংক ডেসক্ৰিপচনতে দি দিম তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব ভাল এটা ডিসকাউন্ট পাই যাব তাৰ পিছত মই লগাইছো এয়া সিৰাম এই সিৰামটো হৈছে প্লামৰ 10% নিয়াচিনামাইড সিৰাম ইমানেই বেছি ভাল হয় যদি আপোনালোকৰ স্কিনত ডাৰ্ক স্পট পিগমেন্টেশন আছে পিম্পলছ আছে আপোনালোকৰ স্কিনত যদি সৰু সৰু কলা তিল হৈছে হেয়া আপোনালোকৰ দূৰ হৈ যাব মাত্ৰ 7 দিন বা 10 দিনৰ ভিতৰতে ইমানে ধুনিয়াকৈ আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰিব স্কিনৰ ডাৰ্ক স্পট দূৰ কৰাৰ লগতে বহুত ধুনিয়াকৈ ক্লিয়াৰ কৰিব আপোনালোকৰ স্কিনখন মই এতিয়া সিৰামটো লগাই লৈছো আৰু এই সিৰামটো মই নাইট আৰু মৰ্নিং দুটা টাইমতে ব্যৱহাৰ কৰো আপোনালোকে যদি এটা ভাল সিৰাম বিচাৰি আছে যিটো আমাৰ স্কিনখন বগা উজ্জ্বল কৰিব তাৰ লগতে পিম্পলছও দূৰ কৰিব পিম্পলছৰ ডাৰ্ক স্পট তাৰ লগতে পিগমেন্টেশনো দূৰ কৰিব আপোনালোকে এই সিৰামটো ব্যৱহাৰ কৰিব পাৰে কেমিকেল ফ্ৰী হয় আৰু বহুত বেছি ভাল হয় মাত্ৰ 7 দিনতে আপোনালোকে স্কিনখন বগা উজ্জ্বল হোৱা দেখা পাব আৰু দেখিছে নহয় স্কিনখন কিমান ধুনিয়াকৈ গ্লো কৰিছে তাৰ লগতে বগা উজ্জ্বল হোৱাৰ লগতে এটা জিলিকনি আহিছে আৰু মই মৰ্নিং স্কিন কেয়াৰ আপোনালোকক দেখুৱাইছিলো আৰু মৰ্নিংতো সানস্ক্ৰীন লগাবই লাগিব এটো সানস্ক্ৰীন মই ব্যৱহাৰ কৰো ডটেনকেৰ বহুত বেছি ভাল হয় যদি আপোনালোকে এটা ভাল সানস্ক্ৰীন বিচাৰি আছে এই সানস্ক্ৰীনটো ব্যৱহাৰ কৰিব পাৰে ৰ'দৰ পৰা আমাৰ স্কিনখন বচাই ৰাখিব তাৰ লগতে স্কিনৰ সান টেন দূৰ কৰিব স্কিনখন বগা উজ্জ্বল কৰিব কাৰণ ইয়াত আছে ভিটামিন সি সুপাৰ ব্ৰাইট সানস্ক্ৰীন হয় স্কিনখন বগা উজ্জ্বলো কৰিব স্কিনখনৰ ডাৰ্ক স্পট পিগমেন্টেশনো দূৰ কৰিব স্কিনখন একেবাৰে ক্লিয়াৰ কৰিব দেখিছে নহয় মই কিমান বেছি এই সানস্ক্ৰীনটো ব্যৱহাৰ কৰি আছো দুটা শেষ হলে এটো 3 নম্বৰটো মই ব্যৱহাৰ কৰি আছো কিছুমান সানস্ক্ৰীন ব্যৱহাৰ কৰাৰ পিছত চাবচোন স্কিনখন একেবাৰে আঠা আঠা হৈ থাকে কিন্তু এই সানস্ক্ৰীনটো একেবাৰে স্কিনৰ লগত মিলি যায় আপোনালোকে এটা সৰু হলে অৰ্ডাৰ কৰি চাব পাৰে যদি ভাল সানস্ক্ৰীন এটা বিচাৰি আছে মোক বহুতে কমেন্টও কৰিছিলে বাৰু হেতু কাৰণে দেখুৱাই দিছো আৰু দেখিছে নহয় কিমান ধুনিয়াকৈ স্কিনত মিলি গৈছে আৰু স্কিনখন বগা উজ্জ্বল হাইড্ৰেট হৈ আছে আপোনালোকে এনেদৰে যদি এই সানস্ক্ৰীনটো ব্যৱহাৰ কৰি থাকে বহুত কম সময়তে আপোনালোকৰ স্কিনখন একেবাৰে ক্লিয়াৰ হৈ যাব আৰু ইয়া দেখিছে নহয় হাততো অলপ লগাই লৈছো বাছি যোৱাখিনি আৰু ইয়া সানস্ক্ৰীন কিমান বেছি মই ব্যৱহাৰ কৰিছো দেখা পাইছে আপোনালোকে যদি আপোনালোকে এনেদৰে ক্লিয়াৰ স্কিন বিচাৰে স্কিনখন বগা উজ্জ্বল হৈ থকা বিচাৰে স্কিনত কোনো ধৰণৰ স্কিনৰ প্ৰবলেম হোৱাটো নিবিচাৰে তেন্তে আপোনালোকে এই স্কিন কেয়াৰ ৰুটিনটো ফলো কৰিব পাৰে বহুত কম সময়তে আপোনালোকে ভাল ৰিজাল্ট দেখা পাব যিসকলৰ ওঠৰ ওচৰত পিগমেন্টেশন হৈ গৈছে চকুৰ তলত কলা দাগ পৰিছে আৰু স্কিনত আজিকালি বহুতৰে কলা কলা তিল পৰা দেখা যায় আপোনালোকে এই স্কিন কেয়াৰ ৰুটিনটো ফলো কৰক সঁচাকৈ ভাল হ'ব মৰ্নিংত মই মুখখন ধুই সিৰাম লগোৱাৰ পিছত ডেইলি সানস্ক্ৰীন লগাও আৰু তাৰ পিছত ৰাতি মই অকল মুখখন ধুই সিৰামটোহে লগাও টনাৰ লগোৱাৰ পিছত আৰু আজি ভিডিওটো আশা কৰো চাই সকলোৱে ভাল পালে আকৌ লগ পাম এটা নতুন ভিডিওত আজি আহিছো দিয়ক বাই